নমস্কার সার হকল সরকারি কর্মচারী আর আজি এটা অত্যন্ত সুখবর লিচু হয় সার্বৈক ভারত সরকারের কর্মচারী রাজ হওয়া অভিযোগ আর পেন্সন মন্ত্রালয়ে আজির এই সুখবর দিছে সার হকল আমি আজির এই খবৰটো জানি লম তার আপনার একটা অনুরোধ অনুগ্রহ করে আপোনালোকে আমার এই ভিডিওটি লাইক শেয়ার করব কারণ আপনার একটা লাইক এটা শেয়ার হয়েছে আমার পরিশ্রমের ফল আর নতুন করে অহা সার্বদাস অনুগ্রহ করে আমার এই চেনেলটো সাবস্ক্রাইব করে লব চাৰ্বেদসকল এই পত্ৰখন তেৰ জুলাই দুহেজাৰ তেইছ তাৰিখে কৰ্মচাৰী ৰাজহুৱা অভিযোগ আৰু পেঞ্চন বিভাগে সকলো ৰাজ্য চৰকাৰৰ মুখ্য সচিবসকললৈ প্ৰেৰণ কৰিছে এই পত্ৰখনৰ বিষয়ে আছে চাব বাইছ বাৰ দুহেজাৰ তিনি তাৰিখ বা তাৰ আগতে বিজ্ঞাপন দিয়া বা অধিসূচনা কৰা খালী পদৰ বিপৰীতে নিযুক্তি দিয়া কৰ্মচাৰীসকলক ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থাৰ ঠাইত সৰ্বভাৰতীয় সেৱা নিয়ম উনিশশো অধীনত কভারেজ অর্থাৎ ডেট কাম রিটায়ারমেন্ট বেনিফিটর সুবিধা দিয়া সন্দর্ভত আমি সকলে জানো যে বাইশ বারো দু হাজার তিন তারিখর বিত্ত মন্ত্রালয়ের অধিসূচনা অনুসৰি দুই হাজার চারি সনের পিছত নিযুক্তি লাভ করা কর্মচারী অর্থাৎ কর্মচারী সকল এন পি এসর অন্তর্ভুক্ত হয়েছিল পৰৱৰ্তী সময়ত ব্যয় বিভাগৰ সৈতে আলোচনা কৰি বিষয়টো পৰীক্ষা কৰা হৈছে আৰু সিদ্ধান্ত লোৱা হৈছে যে এনে কৰ্মচাৰী যিসকলক এনে এটা পদ বা খালী পদৰ বিপৰীতে নিযুক্তি দিয়া হৈছিল যিটো এন পি এছৰ অধিসূচনাৰ তাৰিখৰ পূৰ্বে নিযুক্তিৰ বাবে বিজ্ঞাপন বা অধিসূচনা প্ৰকাশ কৰা হৈছিল এনে চৰকাৰী কৰ্মচাৰীসকলক পুৰণি পেঞ্চন আঁচনি অৰ্থাৎ ডি চি আৰ বি নিয়ম ঊনৈছশ আঠাৱন্ন অধীনত সামৰি লোৱাৰ এককালীন বিকল্প প্ৰদান কৰিব পাৰি অৰ্থাৎ যিসকল চৰকাৰী কৰ্মচাৰী নিযুক্তিৰ বিজ্ঞাপন দুহেজাৰ তিনি চন আৰু দুহেজাৰ চাৰি চনৰ আগতে প্ৰকাশ পাইছিল তেনে চৰকাৰী কৰ্মচাৰীসকলে ডি চি আৰ বি ৰ সুবিধা লাভ কৰিব গতিকে চাৰ্ভিসকল এয়া নিশ্চয় চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে এটা অত্যন্ত সুখবৰ আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু নতুনকৈ অহা চাৰ্ভেদাসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব